বহাগ কবি গজেন মিলি। বহাগ আমাৰ তেজৰ তৰংগ, বাসন্তী সপোনৰ জোৱাৰ, বুকুৰ সাৰুৱা মাটিৰ সেউজ সম্ভাৱনা, পিয়ুষ সনা কাকলিৰ আহ্বান, বৃষ্টি সনা বতাহৰ গানত, সুকোমল কুঁহিপাতৰ নাচ। বহাগত পুষ্পিতা হয় নদী, গৰ্ভৱতী হয় মাছ, ৰূপোৱালী সোণোৱালী মাছ, মাছ মানুহৰ অযুত প্ৰেম। প্ৰথম জাক বৰষুণত গা ধুৱে নদীয়ে, বতাহত চিকুণ হয় তৰুতীৰ্ণ, সেইবাবেই অপূৰ্ব অৰণ্য। উৰি থাকে বতাহত লাহতী গাভৰুৰ চেম্পু কৰা চুলিৰ দৰে। বহাগ মাহৰ আৰম্ভণি, স্মৃতিৰ মৌজোল, জাতিৰ স্বাভিমান, জীৱনৰ প্ৰস্তুতি, নতুন উদ্যম নৱ যৌৱনৰ। বহাগ অসমৰ সম্প্ৰীতিৰ হৃদয়ৰ বাট, স্নেহৰ আলিংগন, মৰম আৰু সেৱাৰ আদি পাঠ, য'ত লুটিয়াই চোৱা হয় জীৱনৰ পৃষ্ঠা, আঁক মাৰি থোৱা হয় দৰকাৰী বিষয়। বহাগ মানে অসংখ্য পৃষ্ঠাৰে ভৰা এখন ৰঙীন গ্ৰন্থ। বহাগ মানে অসংখ্য পৃষ্ঠাৰে ভৰা এখন ৰঙীন গ্ৰন্থ।